কঠোর আইনক বুহা আঙুলি দেখুৱাই আকৌ বাল্য বিবাহৰ ধৃষ্টতা। বিলাসীপাৰাত নাবালিকা বিয়া পাতিবলৈ আহি আৰক্ষীৰ জালত দৰাসহ ছয় ব্যক্তি। ৰাজ্যত পুনৰ বাল্য বিবাহৰ ঘটনা। এই ঘটনা সংঘটিত হৈছে বিলাসীপাৰা কঠালদীত তৃতীয় খণ্ডৰ গাঁৱত। বিলাসীপাৰা কঠালদীত তৃতীয় খণ্ডৰ গাঁৱত যেন এতিয়া ধোঁৱাচাঙত বাল্য বিবাহ আইন। নাবালিকা ছোৱালীক বিয়া পাতিবলৈ আহি হাতে লোতে আটক দৰাসহ ছজন ব্যক্তি। কোকৰাঝাৰ হেকাইপাৰাৰ পৰা নাবালিকাক বিয়া পাতিবলৈ আহিছিল দৰাপক্ষ। আনহাতে এক গোপন খবৰৰ ভিত্তিত বিলাসীপাৰা আৰক্ষীয়ে বাল্য বিবাহৰ বিৰুদ্ধে চলাই অভিযান, আৰু এই অভিযানত বাল্য বিবাহ কৰি থকা অৱস্থাতে দৰা মনোদিন হকসহ ছজনক আটক কৰে আৰক্ষীয়ে। আটকাধীন লোককেইজন ক্ৰমে হেকাইপাৰা মইনাল হক, ৰহমান মণ্ডল, আকবৰ আলী খান, ইমান আলী আৰু কইনাপক্ষৰ শফুল ৰহমান। সম্প্ৰতি বিলাসীপাৰা আৰক্ষীয়ে আটকাধীন লোককেইজনৰ পৰা অধিক তদন্তৰ বাবে ৰাখিছে মাৰধান জেৰা। লাখিপাড়াৰ পৰা আব্দুল মজিদ, ৰিপোৰ্ট মাই নিউজ, এনিজ।